মৰমৰ ছাত্ৰছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো আজি এই ভিডিঅ'টি তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 2 নম্বৰ অধ্যায় ভগ্নাংশ আৰু দশমিক নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী 2.4 অংকবোৰ লৈছো আৰু আজিৰ ভিডিঅ'ত তোমালোকৰ অনুশীলনী 2.4 ৰ আমি 4 5 আৰু 6 এই অংক তিনিটা কৰি মিয়াৰ আগৰ ভিডিঅ'ত তোমালোকৰ অনুশীলনী 2.4 ৰ 1 2 আৰু 3 নম্বৰ অংক কেটা কৰা হৈছে যে কনসেপ্ট সেটৰ আগৰ ভিডিঅ কেটা নাই সোৱা বা তোমালকে যদি 1 2 3 ৰ অংকবোৰ বুজি নাই পাবা কৰিব পৰা নাই তেন্তে তোমালকে আগৰ ভিডিঅবোৰ চাব পাৰিবা তাৰ লিংক এই ভিডিঅ ডেসক্ৰিপচন বক্সত দিয়া আছে আৰু যি কনসেপ্ট সেটৰ ডেসক্ৰিপচন বক্সৰ পৰা লিংক উলিয়াই ল'ব নাজানা তোমালকে মোক WhatsApp কৰিবা তোমালকক মই লিংকবোৰ দিম মোৰ WhatsApp নম্বৰ হৈছে 7086618134 এতিয়া তোমালকে 4 নম্বৰ প্ৰশ্নটো সোৱা 4 নম্বৰ দিছে বুলবুলিৰ দেউতাকে শহৰত 18.25 meter into 15.75 meter জুখৰ এটুকুৰা মাটি কিনিলে মাটি টুকুৰাৰ সাৰিও ফালে বেৰ দিবৰ বাবে কিমান দৈৰ্ঘ্যৰ বেৰৰ প্ৰয়োজন হ'ব প্ৰশ্নটো নিশ্চয় বুজি পাইছা বুলবুলিৰ দেউতাকে শহৰত মাটি এডুখৰ কিনিছে আৰু সেই মাটি দুখৰৰ জুখটো ইয়াত দিয়া আছে মাটি দুখৰৰ দিক দিয়া আছে 18.25 মিটাৰ আৰু প্ৰস্থটো দিয়া আছে 15.75 মিটাৰ তোমালোকৰ যেতিয়া মাটিৰ জুখটো এনেকৈ দিয়া থাকিব 18.25 মিটাৰ ইনটু 15.75 মিটাৰ বা বেলেগ যদি সংখ্যা থাকে যদি মাজত এনেকৈ পূৰণ থাকে তোমালকে তাৰে এটা দিক আৰু এটা প্ৰস্থ ললে হল যেটো বেছি থাকে যেনে ইয়াত 18 আছে 15 আছে যেটো বেছি থাকে এটো দিক লবা আৰু যেটো কম থাকে এটো প্ৰস্থ লবা আৰু ইয়াত আমাক কি উলিয়াব দিছে আমাক কৈছে যে এই মাটি দুখৰৰ সাৰিও ফালে বেৰ দিবৰ বাবে কিমান দৈৰ্ঘ্যৰ বেৰৰ প্ৰয়োজন হ'ব সেই দৈৰ্ঘ্যটো উলিয়াব দিছে অৰ্থাৎ আমি এই মাটি দুখৰৰ কি উলিয়াব লাগিব জানানে মাটি দুখৰ আমি পৰিসীমা উলিয়াব লাগিব তো এই অংকটো কেনে কৰিবা তোমালকে সোৱা অংকটো তোমালকে এই ধৰণে কৰিবা বুলবুলিৰ দেউতাকে শহৰত কিনা মাটি দুখৰৰ জুখ বুলি লিখি সমান দি যেটো জুখ দিয়া আছে হেতু লিখিবা অর্থাৎ 18.25 মিটাৰ দিবা ইয়াত মিটাৰ দিবলে মোৰ থাকিল 18.25 মিটাৰ পূৰণ 15.75 মিটাৰ এটো যেটো জুখ দিয়া আছে তোমালোকৰ কিতাপত হেতু লিখিবা তাৰছত লিখিবা যে অৰ্থাৎ মাটি দুখৰৰ ইয়াত এনেকৈ দিছো মানে এটো বুজাইছে এই শব্দটো মাটি দুখৰৰ দিক এটো হ'ব 18.25 মিটাৰ আৰু প্ৰস্থ হ'ব 15.75 মিটাৰ তে যেহেতু বেৰৰ চাৰিওফালে বেৰ দিউতে কিমান দৈৰ্ঘ্যৰ বেৰৰ প্ৰয়োজন হ'ব হেতু উলিয়াব দিছে অৰ্থাৎ মাটি দুখৰ আমি পৰিসীমা উলিয়াব লাগিব তো এটাকে লিখিবা মাটি দুখৰ পৰিসীমা সমান এই সূত্ৰটো প্ৰয়োগ কৰিবা 2 পূৰণ দিক যোগ প্ৰস্থ এটো কিহৰ সূত্ৰ জানে এটো হৈছে আয়তৰ পৰিসীমা নিৰ্ণয় কৰাৰ সূত্ৰ আৰু ইয়াত যেটো মাটি কিনিছে বুলবুলি দেউতাকে হেতু যেহেতু আয়তাকাৰ হয় দিকটো এটো দিয়া আছে আৰু প্ৰস্থটো এটো দিয়া আছে অৰ্থাৎ আয়তাকাৰে হয় হেবাবে আমি এই সূত্ৰটো প্ৰয়োগ কৰিছো সো 2 পূৰণ দিঘৰ ঠাইত দিয়া দিক দিয়া আছে 18.25 প্লাস প্ৰস্থটো আমাৰ আছে 15.75 প্ৰস্থৰ ঠাইত আমি 15.75 লিখিলো তাৰছত 2 দিয়া পূৰণ এটো যোগ কৰা এতিয়া 18.25 প্লাস 15.75 কিমান হ'ব এটো পাছে পাছে 10 শূন্য উকললে 7 2 9 1 10 শূন্য উকললে 1 এই দশমিকটো আছে দি দিব পাৰা 8 পাছে 13 একে 14 4 উকললে 1 1 2 1 3 মানে 34.00 হল মানে আমি 34 লিখব পার ইমান মিটার এতিয়া এটো পূৰণ কৰি দিয়া 2 4 গুণ 8 আৰু 2 3 গুণ 68 মিটাৰ সো এই 68 মিটাৰ ইমান দৈৰ্ঘ্যৰ বেৰৰ প্ৰয়োজন হ'ব এটাকে লিখিবা মাটি টুকুৰাৰ চাৰিওফালে বেৰ দিবৰ বাবে প্ৰয়োজনীয় বেৰৰ দৈৰ্ঘ্য হ'ব সমান 68 মিটাৰ এটো হৈছে ইয়াৰ উত্তৰ কিন্তু তোমালোকে তোমালোকৰ কিতাপৰ উত্তৰমালাত যদি সোৱা 2.4 ৰ তাত কিন্তু 4 নম্বৰ উত্তৰটো বেলেগ দিয়া আছে সোৱাচোন 2.4 অনুশীলনী 4 নম্বৰ দিয়া আছে 49.75 মিটাৰ এটো কিন্তু ভুল হৈ আছে দেই এটো হ'ব 68 মিটাৰ শুদ্ধ উত্তৰটো এতিয়া বলা আমি নেক্সট 5 নম্বৰটো কৰো 5 নম্বৰ প্ৰশ্নত দিছে 2.4 সেন্টিমিটাৰ বাহুযুক্ত বৰ্গ এটাৰ কালি কিমান হ'ব প্ৰশ্নটো বুজি পাইছানে তাৰমানে এটা বৰ্গ আছে সেই বৰ্গৰ বাহুৰ জুখ দিয়া আছে 2.4 cm সো এই বৰ্গটোৰ কালি কিমান হ'ব নিৰ্ণয় কৰিবলৈ দিছে তো এটো তোমালকে এই ধৰণে কৰিবা সোৱা ধৰি লোৱা প্ৰশ্নটোত কোৱা বৰ্গটো এইটো বৰ্গ তোমালকে জানা বৰ্গত কি হয় সাৰিওটা বাহুৰ মাপ সমান হয় আৰু এই বৰ্গটোৰ বাহুৰ দৈৰ্ঘ্যটি আছে 2.4 সেন্টিমিটাৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য সমান তোমালোকে জানাই বৰ্গৰ ক্ষেত্ৰত প্ৰত্যেকটো বাহুৰ দৈৰ্ঘ্যটি আছে 2.4 সেন্টিমিটাৰ এতিয়া কৈছে যে এই বৰ্গটোৰ কালি কিমান হ'ব তো আমি এই ধৰণে লিখি লৈছো সোৱা যে দিয়া আছে বৰ্গটোৰ বাহুৰ যোগ সমান 2.4 সেন্টিমিটাৰ এটাকে বৰ্গটোৰ কালি তোমালোকে বৰ্গৰ কালি কেনেকৈ নিৰ্ণয় কৰে জানানে বৰ্গৰ কালি নিৰ্ণয় কৰে বাহু আৰু বাহু পূৰণ কৰি মানে এটা বাহুৰ দৈৰ্ঘ্যৰ লগত অন্য এটা বাহুৰ দৈৰ্ঘ্য পূৰণ কৰিলে এই বৰ্গটোৰ যেটো কালি বা এৰিয়া হেতু ওলাই যাব সো বৰ্গৰ কালিৰ সমান হৈছে বাহু পূৰণ বাহু এই সূত্ৰটো তোমালোকে মনত ৰাখিবা যেনেকৈ আয়তৰ দিক 2 পূৰণ দিক যোগ প্ৰস্থ আয়তৰ কালি দিক পূৰণ প্ৰস্থ তেনেকৈ বৰ্গৰ কালি হৈছে বাহু পূৰণ বাহু সো বাহু এই বাহুৰ ঠাইত লিখা 2.4 সেন্টিমিটাৰ হ'ব ইনটু এই বাহুৰ ঠাইত 2.4 সেন্টিমিটাৰ সো ইয়া সেন্টিমিটাৰ এ সেন্টিমিটাৰ পূৰণ কৰিলে হয় বৰ্গ সেন্টিমিটাৰ 2.4 2.4 পূৰণ কৰি দিয়া 2.4 into 2.4 কিমান হ'ব জানানে 4 4 গুণ 16 6 উকলে 1 4 গুণ 8 1 9 ঠিক তেনেকৈ 2 4 গুণ 8 2 2 গুণ 4 6 9 8 17 7 উকলে 1 4 5 1 2 2 টা দশমিক ইয়াত দশমিক দিয়া সো আমাৰ হ'ব 5.76 আৰু একক আছে আমাৰ বৰ্গ সেন্টিমিটাৰ সো এইটোৱে হ'ব নিৰ্ণয় বৰ্গটোৰ কালি আশা কৰিছো তোমালোকে বুজি পাইছা এবাৰ 6 নম্বৰ প্ৰশ্নটো সোৱা একেবাৰে হেখৰ প্ৰশ্ন এখন চাৰি চকিয়া বাহনে প্ৰতি লিটাৰ পেট্ৰলৰে 15.5 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিলে 100 লিটাৰ পেট্ৰলৰে কিমান দূৰত্ব অতিক্ৰম কৰিব প্ৰশ্নটো নিশ্চয় বুজি পাইছা এখন চাৰি চকিয়া বাহনে 1 লিটাৰ প্ৰতি লিটাৰ মানে 1 লিটাৰ পেট্ৰলৰে কিমান দূৰত্ব অতিক্ৰম কৰে কিমান দূৰ যাব পাৰে 15.5 কিলোমিটাৰ মানে 15.5 কিলোমিটাৰ যাব পাৰে 1 লিটাৰ পেট্ৰল হলে যদি 100 লিটাৰ পেট্ৰল ভৰোৱা হয় এই 100 লিটাৰ পেট্ৰলৰে গাড়ীখনে কিমান দূৰত্ব অতিক্ৰম কৰিব হেতু উলিয়াব লাগে আৰু এটো আমি এই 15.5 আৰু 100 পূৰণ কৰিলে গাড়ীখনে 100 লিটাৰ পেট্ৰলৰে কিমান দূৰত্ব অতিক্ৰম কৰিব সেই মুঠটো ওলাই যাব আমি এই দুটা সংখ্যা পূৰণ কৰিলে হ'ব অংকটো এই ধৰণে কৰিব আছে এই ধৰণে লিখি লবা চাৰি চকিয়া বাহনখনে 1 লিটাৰ পেট্ৰলৰে প্ৰতি লিটাৰ মানে এটো 1 লিটাৰ 1 লিটাৰ পেট্ৰলৰে অতিক্ৰম কৰা দূৰত্ব সমান 15.5 কিলোমিটাৰ হয়নে এটো প্ৰশ্ন দিয়া আছে এটাকে লিখিবা যে চাৰি চকিয়া বাহনখনে আমি 1 লিটাৰ ঠাইত লিখিমতে 100 লিটাৰ পেট্ৰলৰে অতিক্ৰম কৰা দূৰত্ব সমান হ'ব আমাৰ এই 100 লিখা এই 100 টো লিখিলো into a 15.5 kilometer. It puron kori dia 100 aru 15.5 puron korile kiman hobo 100 re kenekoi puron kora tomalok ma hikaisu et ki koriba a 15.155 etu likha aru ia duta hunno ase ei duta hunno likha aru iat ke ta agot doshamik ase eta agot doshamik so iat doshamik tu di dia iman kilometer hobo So, সমান হ'ব আমাৰ 1550 কিলোমিটাৰ অৰ্থাৎ 1550 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব গাড়ীখনে 100 লিটাৰ পেট্ৰলৰে এই পূৰণফলটো নিশ্চয় বুজি পাইছা যদি 110 1000 থাকিলে পূৰণ কৰা একেবাৰে সহজ যেটো সংখ্যা থাকে সেই সংখ্যাটোকে লিখিব লাগে ইয়াত আছে 155 তো এই লিখিলো 155 আৰু ইয়াত দুটা শূন্য আছে নহয় এই দুটা শূন্য দিলো আৰু ইয়াত কেইটাৰ আগত দশমিক আছিল এটা আগত দশমিকটো ইয়াত দিলো তাৰ পিছত আমি কি লিখিলো 1550 এটো লিখিলো এই দশমিকৰ পিছৰ 0টো আমি বাদ দিব পাৰো হেতু বাদ দিলো তোমালকে যদি এটো বুজি নাই প ইয়াৰ আগৰ ভিডিও 2 নম্বৰ অংকৰ যিবোৰ ভিডিও আছে 10 100 1000 পূৰণ কৰা সেই ভিডিওটো চাব পাৰা তাৰ লিংক এই ভিডিওৰ ডেসক্ৰিপচন বক্সত আছে আমাৰ ছাত্ৰছাত্ৰী সকল আজি ভিডিওৰ মানে আছিল ভিডিওটো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শেয়াৰ কৰা তোমালকৰ বন্ধু-বান্ধৱীৰ মাজত যাতে তেওঁলোকে ভিডিওটো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিওসমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটো তোমালকৰ সকলো বিষয়ৰ ভিডিও নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে তোমালকে মোৰ চেনেলটোৰ প্লেলিষ্ট সেকচনটো এবাৰ চেক কৰি চাও পাৰা তোমালকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট এনেকৈ আছে তোমালকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিও চাই আৰু আয়ত্ব কৰি লব পাৰা আৰু কৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে মোক তোমালকে কমেন্ট কৰিবা WhatsApp কৰি জনাবা ভিডিওটো চাবলৈ ধন্যবাদ